এতিয়াও সন্ধান নাই চাবুৱাৰ নাও দুৰ্ঘটনাত নিখোজ চাৰিজনৰ। সন্ধানহীন কেইজন হৈছে শংকৰ যাদৱ চাবুৱা, চুংকু কৰ্মী ধমেন দাস আৰু কিষণ দাস। নিখোজ চাৰিজনৰ সন্ধানত SDRFৰ উদ্ধাৰ অভিযান চলি আছে। দেওবাৰে চাবুৱাৰ ৰহমৰীয়াত সংঘটিত হৈছিল নাও দুৰ্ঘটনা। দুৰ্ঘটনাগ্ৰস্ত নাওখনত আছিল নগৰাকী যাত্ৰী। সাঁতুৰি প্ৰাণৰক্ষা পৰিছিল ইয়াৰে পাঁচজন যাত্ৰীৰ। বৰ্তমান ঘটনাস্থলীৰ পৰা 20 কিলোমিটাৰ নিলগত ডিব্ৰুগড় লাহোৱাল সমষ্টিৰ নগাঘুলি ঘাটত NDRFএ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। এতিয়াও সন্ধান নাই চাবুৱাৰ নাও দুৰ্ঘটনাত নিখোজ হোৱা চাৰিজনৰ। সন্ধানহীন কেইজনৰ নাম পুনৰ কৈছোঁ, শংকৰ যাদৱ চাবুৱা, চুংকু কৰ্মী ধমেন দাস আৰু কিষণ দাস। নিখোজ চাৰিজনৰ সন্ধানত SDRFৰ উদ্ধাৰ অভিযান চলি আছে। আমি ইতিমধ্যে কৈছোঁ যে দেওবাৰে চাবুৱাৰ ৰহমৰীয়াত এই নাও দুৰ্ঘটনা সংঘটিত হৈছিল। মুঠ নাওখনত আছিল 9জন যাত্ৰী, ইয়াৰে 5জনে সাঁতুৰি কোনোমতে নিজৰ জীৱনটো ৰক্ষা কৰিলে, কিন্তু বাকী 4জনৰ কোনো সন্ধান এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। বৰ্তমান ঘটনাস্থলীৰ পৰা 20 কিলোমিটাৰ নিলগত ডিব্ৰুগড় লাহোৱাল সমষ্টিৰ নগাঘুলি ঘাটত NDRFএ উদ্ধাৰ অভিযান চলাই আছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিলচৰতো বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। প্ৰতিখন নৈৰ জলস্তৰ বৃদ্ধি হৈ প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল। বানৰ বাবে এক প্ৰকাৰ হাহাকাৰ অৱস্থাত এতিয়া শিলচৰবাসীৰ মাজত, আৰু বানৰ মাজত কপকপাইছে শিলচৰৰ বিভিন্নজন। অন্যান্য প্ৰান্তত যেনেধৰণৰ বানৰ সংহাৰী ৰূপ, ঠিক তেনেধৰণেই শিলচৰতো এতিয়া বানপানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে। প্ৰতিখন নৈৰ জলস্তৰ বৃদ্ধি হৈ প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল। বানৰ বাবেই এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে শিলচৰত। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক অনিৰুদ্ধ লস্কৰ লাইভত আছে। অনিৰুদ্ধ, পোনপটীয়াকৈ আপোনাৰ কাষলৈ গৈছোঁ। শিলচৰৰ চহৰখনো পানীত ডুব গৈছে নেকি? আপোনাৰ পিছফালে আমি পানীয়ে পানী দেখিছোঁ অনিৰুদ্ধ। ঠিক কথা কৈছে প্ৰাঞ্জল, আমি এতিয়া শিলচৰ চহৰৰ এটা ঠাই বিলপাৰত আছোঁ, আৰু বিলপাৰত অলপ মোৰ ইয়াৰ পৰা জাষ্ট 20-30 মিটাৰ আগতে আমাৰ শিলচৰৰ MP ডক্টৰ ৰাজদীপ ৰয়ৰ পুনৰ যোগাযোগ কৰিম অনিৰুদ্ধৰ সৈতে। কিন্তু টিভিৰ পৰ্দাত দৃশ্য দেখুৱাইছোঁ কিছু কেনেধৰণে শিলচৰ চহৰৰ বিভিন্ন অঞ্চল বানপানীত বুৰ গৈছে। ইতিমধ্যে শিলচৰৰ আশে পাশে থকা বা বৰাক নদীয়ে বৰাকৰ বিভিন্ন প্ৰান্ত ডুবাই দিয়াৰ দৃশ্য আমি আপোনালোকক পূৰ্বতে দেখুৱাইছিলোঁ, কিন্তু সমান্তৰালভাৱে শিলচৰ চহৰখনো এতিয়া পানীৰ তলত। আৰু স্থানীয় সাংসদৰ কথাও যিহেতু উল্লেখ কৰা হৈছে, তেওঁৰ বাসগৃহৰ চৌহদতো পানী সোমাইছে, হয়তো সেইখিনি কথা অনিৰুদ্ধৰ পৰা আমি বুজ ল'ম। কিন্তু ইতিমধ্যে কৈছোঁ যে বানপানীয়ে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সমগ্ৰ অসমত। বৰাক উপত্যকাও ব্যতিক্ৰম নহয়, বৰাক উপত্যকাৰ বিভিন্ন প্ৰান্ততো বানপানী, আৰু এয়া শিলচৰ চহৰৰ দৃশ্য। অনিৰুদ্ধ, পুনৰ গৈছোঁ আপোনাৰ কাষলৈ। হয় প্ৰাঞ্জল, গোটেই চহৰত মানে আমি যদি যোৱা মাহৰ যদি আমি বানৰ যে পৰিস্থিতিখন যদি চাওঁ, যোৱা মাহত 21.46 মিটাৰৰ গৈ যিটো পিক লেভেল আছিলে, কিন্তু আজিৰ তাৰিখত কালিলৈকে এতিয়াও বৰষুণ দিয়া নাই, কিন্তু বৰাকৰ পানী 21.51 মিটাৰছত ফ্ল' কৰি আছে, যিটোৰ কাৰণে 5 চেণ্টিমিটাৰকৈ বেছি। আৰু যিটো আমাৰ বেটুকান্দিত যিটো এম্বেংকমেণ্ট আছে, মাথৰি আছে, যিটো যোৱাকালি ৰাতিপুৱাই ছিঙিছিলে, সেইটোৰ কাৰণে এতিয়া গোটেই চহৰত পানীকণ সোমাই আছে। আমি দেখাইছোঁ অলপ পিছতে MP আমাৰ এডিটৰ ডক্টৰ সঞ্জয় পালৰ ঘৰো এই কাষতেই পানীৰ তলত সোমাই গৈছে। এইবিলাকৰ পৰিস্থিতিত গোটেই চহৰ এতিয়া বিলপাৰ আছে, ৰাঙীৰখাৰী, তাৰাপুৰ, চবফালেদি পানী সোমাই আছে প্ৰাঞ্জল। অনিৰুদ্ধ, হাহাকাৰ অৱস্থা, পানী চৌদিশে সোমাইছে। আপুনি কৈছে যে কোনো লোকৰ ঘৰ বাদ পৰি ৰোৱা নাই, ব্যৱসায় বাণিজ্য সেই স্থলসমূহতো পানী সোমাইছে, আৰু বহু লোকক আমি দেখিছোঁ পানী ফালি ফালি তেওঁলোক আহি আছে। হয়তো কাৰ্যালয় বা যিবোৰ বিদ্যালয়, শিক্ষা প্ৰতিষ্ঠান আছে, অফিচ কাছাৰী আছে, সেইসমূহ বন্ধ ঘোষণা কৰা হৈছে শিলচৰত। অনিৰুদ্ধ, হয় প্ৰাঞ্জল, খালি বিদ্যালয় নহয়, খালি স্কুলকেইটা নহয়, স্কুলৰ লগতে দেখিব পাৰি কেনেদৰে যিমানখিনি বিজনেছ এষ্টাব্লিছমেণ্ট আছে, জিলা প্ৰশাসনে এটা ক্লিয়াৰ কাট ইনষ্ট্ৰাকশ্যন, এটা যোৱাকালি অৰ্ডাৰ এটা দি দিছে যে মানুহ ঘৰৰ পৰা নোলাবৰ কাৰণে ইম্পৰ্টেণ্ট, যদি খুব বেছি দৰকাৰী কিবা কাম থাকে তেতিয়া ওলাবৰ কাৰণে, আৰু নহ'লে ঘৰত থাকিবৰ কাৰণে। কিয়নো এই বানৰ কাৰণে প্ৰভাৱিত বহুত মানুহ হৈছে, চবৰ ঘৰত সোমাই আছে, আৰু ৰেট যি স্পীডত বাঢ়ি আছে সেইটোৰ কাৰণে পৰিস্থিতিখন কণ্ট্ৰল কৰোঁতে জিলা প্ৰশাসন অলপ টান পাই আছে। ৰিলিফ কেম্প কৰিছে, কিন্তু যোৱাকালি আমি দেখিছোঁ বেটুকান্দি তাতে এটা স্কুলত দেখিছোঁ, তাতে ৰিলিফ কেম্পৰ মানুহ আছিল, কিন্তু সেই ৰিলিফ কেম্পতো পানী সোমাই আছিলে। তো এইটোৰ কাৰণে মানুহবিলাক ৰাস্তাত আহি আছে। আজি ফাটক বাজাৰ, যিটো ডাঙৰ এটা বজাৰ শিলচৰৰ, ফাটক বজাৰত পানী সোমাই গৈছে, ৰাস্তাত মানুহবিলাকে বজাৰ কৰি আছে। এনেদৰে পৰিস্থিতি প্ৰাঞ্জল।
ধন্যবাদ অনিরুদ্ধ, এইখানে মুহূর্ত আপনার আমি বিদায় জানাইছো, কিন্তু পরবর্তী সময় আপনি স্থানীয় লোকসলের সঙ্গে কথা পাতব আর মতামত সমূহ সংগ্রহ করব। আজি 20 জুন বিষ্ণুৰাভা দিবস।